বিহু মানে মাংসতকে বেছি মাছে চলে আৰু সেইকাৰণে ৰাতিপুৱাতে ওলাইছো ভিনদেউহঁতৰ ঘৰত মাছ আনিবলৈ পিছে এইবাৰ 3 বছৰ মূৰত বহাগ বিহুত ছুটি পাইছো সেইকাৰণে মনটো অলপ ভাল দিয়কচোন ভিনদেউহঁতৰ ঘৰলৈ মানে অমৰো যাব সেইকাৰণে খোজ কাঢ়িয়ে অমৰহঁতৰ ঘৰে পালো এতিয়া ইয়াৰ পৰা দুইটাই বাইকত যামগে আৰু এইফালে আহি পাওঁ মানে ইহঁতে ৰাতিপুৱাতে ক্ৰিকেট খেলিব ওলাইছে তাকে সিহঁতে ক্ৰিকেট খেলিব গৈ গুণুক এৰি যোৱাৰ কাৰণে কান্দোন বেচেৰা আজি মোক দেখি দৌৰিও অহা নাই কান্দাতহে লাগিছে তাকে তাক দাঙি লৈ অলপ মনটো ভাল হৈ পালোহি পুখুৰীত ভিনদেউহঁতে মাতিছিল পিছে মাছ ধৰিবলৈ কিন্তু আমাৰ আহাৰ দেৰি হোৱাৰ কাৰণে এওঁলোক লাগিলে তাকে বোলো পুখুৰীত নামিব নোৱাৰিলো নাই পাৰতে থাকি জালখনকে ধৰি দিওঁ পুখুৰীত পিছে ভালেমানখিনিয়ে মাছ আছে কিন্তু যিমানখিনিৰ প্ৰয়োজন সিমানখিনিহে ধৰিছে সেইফালে আকৌ ভিনদেউহঁতক মাছ ধৰা চাই থাকো মানে পিছফালৰ পৰা গুণুৱে মাত লগাইছে ক'ৰ পৰা মাছ এটা পালে নাজানো হাতত লৈ তাকে দেখাই আছে ইফালে আকৌ কাৰৈ মাছ মই বোলো বিন্ধিব তাকে কোৱাৰ কাৰণে ধুনীয়াকে থৈও দিছে বেচেৰাই বাৰু সেইটো বাদ দিয়ক এইফালে আকৌ মাছ ধৰা হ'লেই যাক যিমান লাগে তাকে জুখি জুখি ভিনদেউহঁতে দিহে আৰু এইফালে ডাঙৰ ভিনদেউৱে পানীত থকা মাছখিনি ৰখীয়া হৈ আছে